Hello everyone, Tech for Assam channel dole আপোনালোকক স্বাগতম জনাইছো। আজি আমি জানিম যিসকল ছাত্ৰ-ছাত্ৰীয়ে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত B.A. B.Sc বিকম কৰি আছে তেওঁলোকে ইউনিক আইডি কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে তাৰ বিষয়ে জানিম। গতিকে বলক আৰম্ভ কৰোঁ ভিডিঅ'টো। প্ৰথমতে আমি যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিম। ব্ৰাউজাৰ ওপেন কৰাৰ পিছত আপোনালোকে সাৰ্চ বাৰ টাইপ কৰিব DHC ইউনিক আইডি। DHC ইউনিক আইডি বুলি টাইপ কৰাৰ লগে লগে আহি যাব ওপৰত ইউনিক আইডি টাইপ কৰি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে প্ৰথম ৱেবছাইট আহিব। আমি ৱেবছাইটৰ লিংক দি দিম ডেছক্ৰিপশ্যনত। ডেছক্ৰিপশ্যনত গৈ ডাউনলোড কৰি ল'ব, ওপেন কৰিব পাৰে। B.Sc অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ ইউনিক আইডিত ক্লিক কৰাৰ লগে দেখিব আপুনি ৰেজিষ্ট্ৰেশ্যন ষ্টুডেণ্ট লগইন কলেজ লগইন। আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব। ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰাৰ লগে লগে পাৰ্চনেল ইনফৰমেশ্যন খুজিব। পাৰ্চনেল ইনফৰমেশ্যনত আপোনালোকৰ ফাৰ্ষ্ট নেম, মিডল নেম, লাষ্ট নেম, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম ফিল কৰিব। মোবাইল নম্বৰ এণ্টাৰ কৰি ইমেইল আইডি এণ্টাৰ কৰি এক্সামিনেশ্যন কোৱালিফিকেশ্যন দিব। এক্সামিনেশ্যন কোৱালিফিকেশ্যনছ আপোনালোকে ছেকেণ্ড ইয়াৰ দিব আৰু আপোনালোকে কোৱালিফিকেশ্যন ফিল কৰি আপোনালোকে বেংক ডিটেইলছখিনি দিব পাৰিব। এক্সাম্পল হিচাপে মই দেখাই দিছোঁ অলপ। আপোনালোকে এনেদৰে ফিল কৰিব পাৰে। ফিল কৰি আপোনালোকে ছাবমিট কৰিব লাগে। অ'কে, ছাবমিট কৰিলে আপোনালোকৰ ছাবমিট কৰিব লাগে। ছাবমিট কৰিলে আপোনালোকৰ ইউনিক আইডি ৰেজিষ্ট্ৰেশ্যন হৈ যাব আৰু ৰেজিষ্ট্ৰেশ্যন কৰি ডাউনলোড কৰিব পাৰিব। গতিকে ফুল ভিডিঅ' লাগে যদি আপোনালোকে কমেণ্টত জনাব। ফুল প্ৰচেছ ৱাইজ মই দেখাই দিম। চাই লওক কেনেকৈ ডেমো হিচাপে দেখাইছোঁ। এনেদৰে ফিল কৰি আপোনালোকে সকলো ডিটেইলছ ফিল কৰিব পাৰে। ফিল কৰি পেলাই আপোনালোকে ছাবমিট কৰিব পাৰে। তললৈ পাছ কৰা ইয়াৰ চিলেক্ট কৰিব। লাষ্ট এক্সামিনেশ্যন ইয়াৰ পাছ এই সকলোবোৰ চিলেক্ট কৰি আপোনালোকে বেংক একাউণ্ট ডিটেইলছ দিব লাগিব। বেংক একাউণ্ট ডিটেইলছত বেংক হোল্ডাৰ নেম, বেংক নেম, IFSC কোড সকলোবোৰ দি আপোনালোকে আই এগ্ৰীত ক্লিক কৰি ফৰ্মখন ছাবমিট কৰি দিব। ফৰ্মখন ছাবমিট কৰাৰ লগে লগে আপোনালোকৰ ইউনিক আইডি ৰেজিষ্টাৰ্ড হৈ যাব। গতিকে আপোনালোকে ইউনিক আইডিটো ডাউনলোড কৰি ল'ব পাৰে। আজিলৈ ইমানেই। ভিডিঅ'টো ভাল লাগে যদি থেংক ইউ, ধন্যবাদ।